সকলোকে নমস্কার জানাইছো। আজি লৈ আহিছো 2024 চনৰ 31 আগষ্টত পালন কৰা দিৱসসমূহ। গতিকে 31 আগষ্টত 2024 চনৰ কি কি দিৱস পালন কৰা হয় চাওচোন। এক নম্বৰত ৰাখিছো বেকন দিৱস, এইটো অৱশ্যে 30 ডিচেম্বৰতো পালন কৰা হয়। দুই নম্বৰ বাহিৰত খাব দিন বা খোৱাৰ দিন, ফ্ৰেঞ্চাইজি প্ৰশংসা দিৱস, আন্তঃৰাষ্ট্ৰীয় হুইস্কি দিৱস, 5 লাভ লিটিগেটিং উকিল দিৱস আৰু 6 ৰাষ্ট্ৰীয় গৰু দিৱস। মই সুবিধাৰ্থে ইংৰাজীটো তুলি দিছোঁ বেকন ডে, ইট আউটছাইড ডে, ফ্ৰেঞ্চাইজি এপ্ৰিচিয়েশ্যন ডে, ইণ্টাৰনেশ্যনেল হুইস্কি ডে, লাভ লিটিগেটিং লয়াৰ্ছ ডে, নেশ্যনেল কাউ ডে। 7 নম্বৰ ৰাষ্ট্ৰীয় ডায়েটমেচিয়াছ পৃথিৱী দিৱস, 8 ৰাষ্ট্ৰীয় মেচমেকাৰ দিৱস, 9 ৰাষ্ট্ৰীয় ট্ৰায়েল মিক্স দিৱস, 10 দয়ালু কথা কওক, আৰু শনিবাৰ 31 আগষ্টত পালন কৰা হয়। 11 আমি স্মৃতি দিৱস ফল পাওঁ। মই সুবিধাৰ্থে ইংৰাজীটো তুলি দিছোঁ, মই আৰু কৈ নাযাওঁ, আপোনালোকে চাই ল'ব। দিৱসসমূহৰ পাছত লৈ আহিছোঁ সাধাৰণ গেঞ্জিকেৰ। 1 নম্বৰ 1848 চনত বাতৰি কাকতসমূহে প্ৰথমবাৰৰ বাবে বতৰৰ প্ৰতিবেদন ছপা কৰিবলৈ আৰম্ভ কৰে আজিৰ দিনটো, অৰ্থাৎ 31 আগষ্টত। 2 নম্বৰ 1858 চনত ইষ্ট ইণ্ডিয়া কোম্পানীৰ পৰা ব্ৰিটিছ চৰকাৰে ভাৰতৰ প্ৰশাসনৰ দায়িত্ব লয়। 3 1905 চনত বংগ বিভাজন বিধেয়ক গৃহীত হয়। 4 1907 চনত ইংলেণ্ড আৰু ৰাছিয়াৰ মাজত এংলো ৰাছিয়ান মিত্ৰতা চুক্তি স্বাক্ষৰিত হয়। 5 অৰ্থাৎ 31 আগষ্টৰ 1957 চনত মালয়েছিয়াই স্বাধীনতা লাভ কৰে। 6 নম্বৰ 1959 কলিকতাত খাদ্যৰ দাবীত কৃষকৰ পদযাত্ৰাত ভাৰত কংগ্ৰেছ চৰকাৰে গুলীচালনা কৰাত 80 লোকৰ মৃত্যু হয়। 7 নম্বৰ 1962 চনত লেটিন আমেৰিকাৰ দেশ ত্ৰিনিদাদ আৰু টোবাগোৱে ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ পৰা স্বাধীনতা লাভ কৰে। 8 1963 চনত 31 আগষ্টত ক্ৰামলিন আৰু হোৱাইট হাউছৰ মাজত হটলাইন স্থাপন কৰা হয়। 9 1965 চনত ব্ৰিটেইনত প্ৰথমবাৰৰ বাবে মালয়েছিয়াৰ জাতীয় পতাকা উত্তোলন কৰা হয়। 10 নম্বৰ 1968 ভাৰতত নিৰ্মিত উপগ্ৰহ ৰোহিণী মহাকাশলৈ যায়। 11 নম্বৰ 1968 ইৰাণৰ খৰাচানত হোৱা এক মাৰাত্মক ভূমিকম্পত 18,000 লোকৰ মৃত্যু হয়। 12 নম্বৰ 1971 চনত পাকিস্তান সেনাই সংগীতজ্ঞ আলতাফ মাহমুদক হত্যা কৰে। 31 আগষ্টৰ 1975 চনত চীনৰ গণৰাজ্যই বাংলাদেশক স্বীকৃতি দিয়ে। 1991 চনত পূৰ্বৰ ছোভিয়েট ইউনিয়ন ৰিপাব্লিক অৱ কিৰ্গিস্তানে স্বাধীনতা লাভ কৰে। 31 আগষ্ট 2005 চনত ইৰাকৰ কাজামেইন চহৰত শোক অনুষ্ঠানত প্ৰায় 1,000 ইৰাকী লোকৰ কৰুণ মৃত্যু হয়। এইবাৰ লৈ আহিছোঁ 2024 চনৰ 31 আগষ্টৰ বিখ্যাত জন্মদিনকেইটা। 1 খ্ৰীষ্টপূৰ্ব 12 কেলিগুলা ৰোমান সম্ৰাটৰ জন্ম হয়। খ্ৰীষ্টপূৰ্ব 161 কমাদাস ৰোমান সম্ৰাটৰ জন্ম। 3 1811 থিঅ'ফিল গুটিয়েৰ, এক ফৰাচী কবি, মৃত্যু 1872। 4 1821 চনত 31 আগষ্টত হাৰমান ভন হেলমহল্টৰ জন্ম, জাৰ্মান চিকিৎসক আৰু পদাৰ্থ বিজ্ঞানী। 5 নম্বৰ 1913 চনত 31 আগষ্টত জন্ম হয় বাৰ্ণাৰ্ড লাভেল, এওঁ ইংৰাজী পদাৰ্থ বিজ্ঞানী আৰু জ্যোতিৰ্বিজ্ঞানী। 6 1936 চনত ভ্লাডিমিৰ অৰলভৰ জন্ম, ৰাছিয়ান লেখক। 1843 চনত জাৰ্মান শিক্ষাবিদ, ৰাজনীতিবিদ আৰু সপ্তম চান্সেলৰ জৰ্জ ফন আৰ্টলিঙৰ জন্মদিন। 1846 চন্দ্ৰনাথ বসু, শিক্ষাবিদ, সাহিত্যিক আৰু দানবীৰ। 9 নম্বৰ 1870 চনত মাৰিয়া মণ্টেছৰিৰ জন্ম হয়, ইটালীয় চিকিৎসক আৰু শিক্ষাবিদ। তেওঁৰ নিজৰ নামেৰে প্ৰতিষ্ঠা কৰা শিক্ষা দৰ্শনৰ বাবে বেছিকৈ পৰিচিত মণ্টেছৰি পদ্ধতি। 1879 অষ্ট্ৰিয়াত জন্ম আমেৰিকান শিল্পী আলমা মাহলাৰ জন্ম। 1888 চনত 31 আগষ্টত ভাৰতীয় উপমহাদেশৰ ব্ৰিটিছ বিৰোধী স্বাধীনতা আন্দোলনৰ অন্যতম আগশাৰীৰ ব্যক্তি তথা অগ্নিযুগৰ বিপ্লৱী কানাইলাল দত্ত, মৃত্যু 1908 চনত।
12 নম্বৰ 1897 ফ্ৰেডৰিক মার্সৰ জন্ম আমেৰিকান লেফটেনেন্ট অভিনেতা আৰু গায়ক মৃত্যু 1975 1907 চনত ৰামন মেগছেছে জন্ম 1914 চনত ৰিচাৰ্ড বেজহাৰ্টৰ জন্ম 1919 অমৃতা প্ৰীতমৰ জন্ম 16 নম্বৰ 1928 চনত জেমছ কবাৰ্নৰ জন্মদিন অৰ্থাৎ 31 আগষ্ট দিনটোত 17 1946 ক্লাইভ লয়ডৰ জন্মদিন 1945 ভান মৰিছন 1949 চনত হিউ ডেভিড পলিজাৰৰ জন্মদিন 1949 চনত ৰিচাৰ্ড গেৰ জন্মদিন 1960 হাছান নাছৰুল্লাহৰ জন্মদিন 1963 ঋতুপৰ্ণ ঘোষৰ জন্মদিন 31 আগষ্ট 1969 জাভাগল শ্ৰীনাথৰ জন্ম 31 আগষ্ট 1970 নিকোলা গ্ৰেভস্কিৰ জন্ম 1977 জেফ হাৰ্ডি এনেকৈয়ে মিকি জেমছ পেপে ৰেইনা ৰোনাল্ডোৰ চন অনুযায়ী মই তুলি দিছোঁ জন্মদিনকেইটা মনত ৰাখিব 31 আগষ্টত 29 নম্বৰ 1985 মহম্মদ বিন চলমান 30 নম্বৰ 1988 ডেভিড অস্পিনা 31 নম্বৰ 1991 চনত চেড্ৰিক সোয়ারেস 32 নম্বৰ 1992 নিকোলাছ তালিয়াফিকো আৰু 1933 পাবলো মাৰিৰ জন্ম হয় 31 আগষ্টত মনত ৰাখিবা এইবাৰ লৈ আহিছোঁ মৃত্যু 31 আগষ্টৰ কোন কোন মহান মনীষীৰ মৃত্যু হৈছিলে তাকে লৈ আহিছোঁ 1 নম্বৰ 1942 চনত ইংলেণ্ডৰ ৰজা পঞ্চম হেনৰীৰ মৃত্যু হয় 31 আগষ্টৰ 1688 জন বুনিয়ান 1795 ফ্ৰান্সোৱা আন্দ্ৰে দুনিকান ফিলিডৰ 1811 লুই এণ্টনিও ডি বগেইন ভিলৰ মৃত্যু 1814 আৰ্থাৰ ফিলিপৰ মৃত্যু এওঁ নিউ ছাউথ ৱেলছৰ প্ৰথম গৱৰ্ণৰ আছিলে 6 নম্বৰ 31 আগষ্টত 1864 ফাৰ্ডিনাণ্ড লাছালে 1867 চনত ফৰাচী কবি চাৰ্লছ বডলেৰ 1920 চনত জাৰ্মান চিকিৎসক নামটো থাকি গ'ল 1941 চনত ৰাছিয়ান কবি মেৰিনা টছ ফেটাভাৰ আৰু 1963 চনত ফৰাচী শিল্পী জৰ্জ ব্ৰেকৰ মৃত্যু হৈছিলে 12 নম্বৰ 1973 চনত জন ফৰ্ড 1985 চনত ফ্ৰেংক মেকফাৰলেন বাৰ্নেট 1986 চনত উৰহো কেকোনেন 1988 কুড়ি শতিকাৰ বিখ্যাত ৰবীন্দ্ৰ সংগীত শিল্পী কনক বিশ্বাসৰ মৃত্যু জন্ম হয় 1903 16 নম্বৰ 1993 চনত ষ্টেলা কামৰিছৰ মৃত্যু হয় জন্ম 1896 চনৰ 17 নম্বৰ 1997 চনত যুক্তৰাষ্ট্ৰৰ প্ৰাক্তন ৰাজকুমাৰী ডায়েনাৰ মৃত্যু হয় 18 নম্বৰ 31 আগষ্টৰ 2002 চনত জৰ্জ পৰ্টাৰৰ মৃত্যুদিন এওঁ নবেল বঁটা বিজয়ী ইংৰাজ ৰসায়নবিদ 19 নম্বৰ 2005 চনত জোচেফ ৰডৱাল্টৰ মৃত্যুদিন 2008 চনত ইংৰাজী লেখক অভিনেতা পৰিচালক আৰু কমেডিয়ান কেন কেম্পবেলৰ মৃত্যুদিন 31 আগষ্ট 2013 ডেভিড পেৰাডিন ফ্ৰষ্টৰ মৃত্যুদিন ইংৰাজী ৰসায়নবিদ আৰু একাডেমিক আছিলে 2020 চনৰ 31 আগষ্টত ভাৰতৰ প্ৰথম বাঙালী আৰু ত্ৰয়োদশ ৰাষ্ট্ৰপতি মহামহিম প্ৰণৱ মুখাৰ্জীৰ মৃত্যু হৈছিলে আশা কৰোঁ মৰমৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল মোৰ এই ভিডিঅ'টোৰ পৰা কোনোবাই কিবা নহয় কিবা অকণমান হ'লেও উপকৃত হৈছে আৰু যদিহে ভিডিঅ'টোৰ পৰা কোনোবাই উপকৃত হৈছে তেন্তে কমেণ্ট বক্সত কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিলে তেওঁলোকৰ বেছ কিছু উন্নতি হ'ব বুলি মোৰ মনে ধৰে গতিকে তেতিয়ালৈকে আকৌ লৈ আহিম আগলৈকে তেতিয়ালৈকে ভালে থাকক কুশলে থাকক পৃথিৱী শান্তিত থাকক ধন্যবাদ